দৰিদ্ৰজনৰ বাবে প্ৰতি খোজতে সহায় আগবঢ়োৱা দুলু আহমেদে এইবাৰ বিশেষ পদক্ষেপ আগবঢ়াইছে দিব্যাংগসকলৰ বাবে। বিভিন্ন সময়ত পৰ্যাপ্ত চৰকাৰী আঁচনিৰ পৰাও বঞ্চিত হোৱা দেখা যায় এই দিব্যাংগসকল। হাজো সমষ্টিত দলীয় বিভিন্ন কাৰ্যসূচীত উপস্থিত থকাৰ সময়ত দুলু আহমেদক সততেই দেখা যায় দিব্যাংগসকলৰ কাষত। দিব্যাংগসকলেও বেছ ফূৰ্তিৰে সমৰ্থন জনাই আহিছে আহমেদক। সেয়েহে আজি হাজো সমষ্টিৰ অন্তৰ্গত বিশেষভাৱে সক্ষম লোকসকলক সহায় কৰাৰ উদ্দেশ্যে তেখেতসকলৰ লগত মত বিনিময় কৰাৰ পিছতে সকলোকে আৰ্থিকভাৱে সহায় কৰাৰ কথা অৱগত কৰে দুলু আহমেদে। আজি হাজো সমষ্টিৰ অন্তৰ্গত আমাৰ যিসকল শাৰীৰিকভাৱে সক্ষম সেইসকললৈ ধৰি লওক সদায় পিছ পৰি থাকে যিকোনো ক্ষেত্ৰত হওক, চৰকাৰী ক্ষেত্ৰ আঁচনিৰ ক্ষেত্ৰতে হওক বা বিভিন্ন কাৰণত, সেইসকলক যদি কিবা অলপ কৰিব পৰা যায় নিজৰে অলপ ভাল লাগে। গতিকে সেইসকলৰ লগত আজি মই মত বিনিময় কৰিম। তেখেতসকলৰ যি এইটো অকল হাজো সমষ্টিৰ ভিত্তিত হৈছে, কিন্তু এৰেঞ্জমেণ্টটো কৰিছিল যিটো ৰাজ্যিক দিব্যাংগ কমিটিয়ে তেখেতসকলে কৰিছে। কিন্তু আজি অকল আমি হাজোৰ যিখিনি আমাৰ শাৰীৰিকভাৱে সক্ষম আছে সেই লোকসকল ইয়াত উপস্থিত হৈছে ইতিমধ্যে। সকলোৰে এতিয়া সকলোৰে মত বিনিময় কৰিম। মত বিনিময় কৰি তেখেতসকলে কি বিচাৰে, ধৰি লওক মই হাজো সমষ্টিত এনেও বিভিন্ন ধৰণৰ কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰা, মহিলাসকলৰ পৰা, শিপিনীৰ পৰা, স্কুলৰ পৰা, ক্লাবৰ পৰা মই বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছোঁ। কিন্তু এইসকলৰ কাৰ্যসূচীটো অকণমান ব্যতিক্ৰম, গতিকে এইসকলৰ কাৰ্যসূচীটোত সদায় প্ৰথম স্থান পাব লাগে। মই ভাবোঁ দিব্যাংগসকলৰ যিকোনো কাৰ্যসূচী সদায় প্ৰথম স্থান পাব লাগে। সেই উদ্দেশ্যে তেখেতসকলক আজি ইয়াত আমন্ত্ৰণ কৰি আনিছোঁ, সকলোৰে লগত মত বিনিময় কৰিম। সকলোকে কি তেখেতসকলে যিধৰণে সহায় সহযোগ বিচাৰে মই সেইধৰণে সহায় সহযোগ কৰিম তেখেতসকলক। আজি কাৰ্যসূচীৰ মূল কাৰণটো সেইটো। ইয়াৰ উপৰিও হাজো সমষ্টিৰ দিব্যাংগ কমিটিৰ লোকসকলক তেখেতসকলৰ কাম কাজসমূহ ভালদৰে চলাই নিয়াৰ বাবে এটা কাৰ্যালয়ো প্ৰদান কৰে। আৰু লগতে আটাইতকৈ ভাল খবৰ কি, এইসকল লোক আমাৰ হাজো সমষ্টিৰ অন্তৰ্গত যিসকল দিব্যাংগ লোক আছে তেখেতসকলৰ ভৱিষ্যতৰ কামবোৰ যাতে সুচল ভালদৰে চলি যাব পাৰে তাৰ কাৰণে তেখেতসকলক আমি আজি এই স্থানত এটা কাৰ্যালয় বিনামূলীয়াকৈ চলাই যোৱাৰ ব্যৱস্থা কৰি দিয়া হ'ব। এই স্থান কি কি সুবিধা মানে ধৰি লওক তেখেতসকলে যেতিয়া এটা কাৰ্যালয়ত ডিছকাছ কৰিব, বিভিন্ন ধৰণৰ আলোচনা হ'ব আৰু মই যিহেতু কাষতেই থাকিম আৰু তাৰ উপৰি ধৰি লওক তেখেতসকলৰ আজি মত বিনিময় বাৰবাৰ কৈছোঁ, মত বিনিময় কৰাৰ পিছত তেখেতসকলৰ মানে সপক্ষে যিটো পদক্ষেপ লয় সেইটো সদায় ফাৰ্ষ্ট প্ৰায়ৰিটিত থাকিব। কিন্তু আজি কাৰ্যালয়টো আমি অফিচিয়েলি তেখেতসকলক ইয়াতে দিয়াৰ ব্যৱস্থা কৰিম, প্ৰদান কৰিম বিনামূলীয়াকৈ। ব্যুৰো ৰিপৰ্ট, প্ৰাইম নৰ্থ ইষ্ট।